গুগল ঠুগুল এটা মিশ্রিত অনুভৱ ধৰি লওক ভালো লাগি আছিলে ব্যস্ততাৰ মাজতে আজি ৰাতিপুৱা যেতিয়া জোনটো আহিলে তেতিয়াৰ পৰা অকণমান অকণমান দুখ দুখো লাগিছে মানে অতদিনটো তাইক ডাঙৰ কৰিলোঁ 12 বছৰ বয়সৰ পৰা এতিয়া 20 বছৰ বয়স এতিয়া মানে তেতিয়ালৈকে ভবা নাছিলোঁ মানে মৰমটো কৰোঁ বুলি জানো কিন্তু এতিয়াচোন বেছি মৰম মৰম লাগিছে মানে এৰিবলৈ কিবা বেয়া বেয়া লাগিছে কি ক'ম আৰু দুখো লাগিছে আমি এতিয়ালৈকে 3গৰাকী হৈ গ'ল হয় মই পিতৃ হিচাপে কন্যাদান কৰিবলৈ পাই মই মানে বহুত গৌৰৱান্বিত কন্যাদান মহত্তম বুলি কয় মোক যিটো সৰুৰ পৰা গোটেইখিনি ল'ৰা ছোৱালীৰ লগতে মোৰ এটা সম্পৰ্ক বহুত পুৰণি সম্পৰ্ক মানে খুব সুন্দৰ অনুভৱ আৰু এটা ভাল ল'ৰা এটা ৰোপণ কৰিব পাৰিছোঁ তেওঁলোকৰ সুখৰ মানে সংসাৰ সুখৰ হওক ঘৰৰ গৰীব বসতি হওক দুয়োজনক প্ৰায় কামনা কৰিছোঁ আগলৈ এনেকৈ ভালকৈ হৈ গ'লে ভাল লাগিব ভালেই লাগিছে বাৰ বিয়াটো ভালকৈ চলক আৰু বাৰ সকলোকে বাৰ কাৰণে আশীৰ্বাদ থাকিল বাৰ মনে যি ভাবিছে এতিয়া যদি পূৰ হৈ যায় দরকার মানুষ।